গুড মৰ্ণিং এভৰিওৱান, কি খবৰ? আশা কৰোঁ খবৰ নিশ্চয় ভাল। অন্য এটা নতুন ভিডিঅ'ৰ সৈতে মই বনাইছোঁ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ৰাতিপুৱা খুব বৰষুণ কিনকিনাই আছে, আপোনালোকৰ ফালেও নিশ্চয় বৰষুণ দি আছে। মই ভাবিলোঁ এই ডাৱৰীয়া বৰষুণৰ বতৰত কিনো কৰোঁ, কৰিবলৈতো অনেক কাম থাকে, তথাপিও তাৰ মাজতে মই বাছি ল'লোঁ। ভাবিছে আপোনালোকে চাগে মই ছাইখিনি কিয় চালি আছোঁ। মই ছাইখিনি চালি আছোঁ এটা বিশেষ বস্তু বনাবৰ কাৰণে। আৰু কি বনাম আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। জুই ধৰা চৌকাৰ পৰা মই ছাইখিনি উলিয়াই ল'লোঁ আৰু ছাইখিনি উলিয়াই লৈ ধুনীয়াকৈ মিহিখিনি চালি ল'লোঁ, মিহি কৰি ল'লোঁ আৰু ওপৰৰ অঙঠাখিনি পেলাই দিলোঁ। ছাইখিনি চালি চালিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। বাচন বেচিনত বাচন ধুলে ছাই অলপ লৈ ল'বলৈ দিগদাৰ হয় আৰু ছাই নহ'লে বাচন কাঁহৰ বাচনখিনি চফা কৰিবলৈও বহুত দিগদাৰ হয়। সেয়ে আজি ভাবিলোঁ ছাই দি কিবা এটা বনাব পাৰি নেকি। নিশ্চয় পাৰি, ছাই দিয়ে মই আজি বনাবলৈ ল'লোঁ ছাই বাচন ধোৱা চাবোন। আৰু ৰিজাল্ট ইমান ধুনীয়া নহয়, আজি একদম সম্পূৰ্ণ ঘৰুৱাভাৱেই ছাই বাচন ধোৱা চাবোন তৈয়াৰ কৰিম। এইখিনি মিহি ছাইখিনি উলিয়াই ল'লোঁ, তাত নেমু থাকিব, কলখাৰ থাকিব আৰু কি কি থাকে ছাই থাকিব। বেচিনত ডাইৰেক্ট ছাইখিনি লৈ ল'লে কি হয়, খুব লেতেৰা হয়, ক'লা ক'লা পৰি যায় আৰু ঘঁহিবলৈও দিগদাৰ হয়। সেয়ে আজি মই ভাবি ল'লোঁ নিশ্চয় এনেদৰেই কিবা এটা কৰিম আৰু তাৰে এয়া বনাবলৈ গৈ আছোঁ, আৰম্ভ কৰি আছোঁ। আৰু আৰু এইখিনি ছাইখিনি চালি ল'লোঁ। যোৱাবাৰ মই লৈছিলোঁ বেকিং পাউডাৰ বা চ'ডা পাউডাৰ লৈছিলোঁ, বা বেকিঙো দিব পাৰে। এইবাৰ কিন্তু এইটো তেলৰ বটল নহয়, এইটো কল কাটি শুকাই ভীমকলৰ গুড়ি শুকুৱাই ৰ'দত তৈয়াৰ কৰি থোৱা কল খাৰ আৰু ইয়াৰ চাহটো লৈ লৈছোঁ। আৰু কেনেকৈ প্ৰক্ৰিয়াটো আৰম্ভ কৰোঁ আপোনালোকক দেখুৱাম, চাই থাকিব আপোনালোকে। আজি মোক এইটো চাবোন বনাবৰ কাৰণে, বাচন ধোৱা চাবোন বনাবৰ কাৰণে গেছত কুকাৰৰ প্ৰয়োজন নাই, মিক্সাৰৰ প্ৰয়োজন নাই, একদম সাধাৰণভাৱেই বনাম। আজি মাত্ৰ গেছ জ্বলাব লাগিব চবেজটো গলাবৰ কাৰণেহে, চবেজ গলোৱাৰ বাহিৰে কোনো কাৰণতে গেছৰ প্ৰয়োজন নহয়েই। চৰবত বনাবলৈ যেনেদৰে নেমু ৰসখিনি উলিয়াই লওঁ, তেনেদৰে চাবোন বনাবৰ কাৰণে মই নেমু ৰসখিনি উলিয়াই লৈছোঁ। আজি বাকলিখিনিৰ প্ৰয়োজন নহয়, তাৰ পাছত ইয়াৰ পৰা মই গুটিখিনি বাছি উলিয়াই দিম। গুটিখিনি থাকিলে বস্তুটো টান মাৰিবলৈ দিগদাৰ হ'ব, গুটি বা এনেকুৱা উখোৱা মুখোৱা কিবাকিবি থাকিলে অনেক দিগদাৰ হয়, সেয়েৰে মই গুটিখিনি বাছি বাছি পেলাই দিছোঁ। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে প্লিজ আপোনালোকৰ প্ৰফাইলত গৈ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দেই। এতিয়া চালি থকা ছাইখিনিৰ লগত মই এক চামুচ চাহ ইয়াৰ লগত মিক্স কৰি দিম ফেনাবৰ কাৰণে, যিটো মই আগৰ চাবোন বনোৱা প্ৰক্ৰিয়াটো কৰিছিলোঁ। আপোনালোকে ইয়াত মিক্স নকৰিলেও ছাইখিনি য'ত দিব তাত কৰিলেই হ'ল। এতিয়া ছাই আপোনালোকে চাগে ভাবিছে বাচন ধোৱা চাবোনটো কেনেদৰে বনাব শুকান হৈ আছে, ইয়াক মই শুকান কৰি নেৰাখোঁ চাব। এতিয়া এইখিনি মই এতিয়া এটা পাত্ৰত মৰাই ল'লোঁ আৰু এইফালে এয়া মোৰ নেমু ৰস ৰেডি, নেমু গুটি গুচাই ল'লোঁ। ছাই আৰু চাৰ্ফখিনি মই এটা পাত্ৰত বাকি ল'লোঁ। এটা পাত্ৰত বাকি লৈ এয়া চেপি থোৱা নেমু ৰসখিনি দি দিলোঁ। নেমু ৰসখিনি দি বস্তুখিনি পনীয়া কৰিম, তাৰ লগত মই এতিয়া ইয়াত অলপমান কলখাৰ বাকি দিম। কলখাৰখিনি বাতিটোত বাকি লৈ মই এতিয়া মিশ্ৰণখিনিৰ লগত মিলাই দিম আৰু মিশ্ৰণখিনি এটা পনীয়া পনীয়া যেনেদৰে নেমুখিনি মিক্সাৰত মৰাৰ পিছত যিটো যি ৰকমৰ হয় সেই ৰকমৰ মই এতিয়া বনাই ল'ম। মিশ্ৰণখিনি লৰাই দিম, এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত দিয়া নেমুখিনি যেনেদৰে ফেটফেটীয়া হৈ যায় তেনেদৰে হৈ গৈছে। চব এইখিনি মোৰ প্ৰায় মিশ্ৰণটো ৰেডি হৈ গৈছে। এতিয়া মোৰ কাম হ'ব চবেজ গলোৱা, আৰু চবেজ গলাই এইখিনি ঢালি দিয়া, যিখিনি আপোনালোকে মোৰ আগৰ ভিডিঅ'ত দেখিছিলে, তথাপিও মই এইবাৰ আকৌ পুনৰ দেখাম। আগৰবাৰ যেনেদৰে চবেজ কাটি লৈছিলোঁ, এইবাৰো তেনেদৰে চবেজখিনি কাটি চাবোনৰ কাৰণে ৰেডি কৰি লৈছোঁ। এয়া এবাৰ কেৰাহীত চবেজ গৰম কৰি লৈছোঁ ডাবল বইলিং মেথডত। দুবিধৰ দুটা চবেজ আছে, সেইকাৰণে কিছুমান ঢেলা দেখাইছে আৰু কিছুমান পূৰা হোৱাইট কালাৰ দেখাইছে। ইয়াত মই এতিয়া অন্য একো মিশ্ৰণ সংমিশ্ৰণ কৰি নিদিওঁ, অকল যিখিনি মিশ্ৰণ কৰি ৰাখিছিলোঁ সেইখিনিহে ইয়াত এতিয়া ঢালি দিওঁ।
এয়া মোৰ 45 মিনিটমানৰ পিছত ছাই বাসন ধোৱা সাবুন রেডি একদম রিজাল্ট খুব ধুনিয়া আপোনালোকে এবাৰ নিজে ট্রাই কৰি চাবচোন আৰু কেনেকুৱা পাই জনাবলৈ কিন্তু নেপাহৰিব দেই বহুত ধুনিয়া রিজাল্ট মই পাইছো বহুত ধুনিয়া সাফা হয় বাসনখিনি।